আজি এটা ইম্পৰ্টেণ্ট কুৱেশ্যন দিবলৈ এই ভিডিঅ'টো বনালোঁ আৰু এইটো কুৱেশ্যন বহি গ'লে তোমালোকে পৰীক্ষাত 4 মাৰ্কছ কমন চিয়ৰ তোমালোকে পাবা। তো চেপ্টাৰটো চোৱা 2 নম্বৰ চেপ্টাৰটো আছে বহুপদ। এই চেপ্টাৰটো ডাইৰেক্ট মই যদি প্ৰশ্নৰ কথা ক'বলৈ যাওঁ, ইয়াত যিটো তোমালোকৰ 9 নম্বৰ উদাহৰণ আছে, 9 নম্বৰ যিটো এক্সাম্পল, সেইটো তোমালোকৰ বহুত বেছি ইম্পৰ্টেণ্ট হৈ আছে এইবাৰ Hslc 2024 কাৰণে। গতিকে এই কুৱেশ্যনটো তোমালোকে ভালকৈ চাই যাবা যে 2x to the power 4 minus 3x cube minus 3x square plus 6x minus 2 আটাইবোৰ শূন্য উলিওৱা। যদি তুমি জানা যে ইয়াৰ দুটা শূন্য √2 আৰু -√2, এই কুৱেশ্যনটো তোমালোকে ভালদৰে এতিয়া মুখস্থ কৰি লোৱা আৰু যি পাৰা মুঠতে এই কুৱেশ্যনটো পঢ়া। তোমালোকে এইটো কুৱেশ্যন অহাৰ 100% চান্স আছে। নেক্সট চান্স আছে তোমালোকৰ অনুশীলনী 2.3 পৰা তোমালোকৰ কুৱেশ্যন নম্বৰ 3 এই কুৱেশ্যনটো তোমালোকে চাই লোৱা। যদি দুটা শূন্য 5/√3 আৰু -√5/3 তেন্তে 3 to the power 4 plus 6x cube minus 2x square minus 10x minus 5 বাকী আটাইবোৰ শূন্য উলিওৱা। এই 3 নম্বৰ যিটো কুৱেশ্যন দেখিছা, এই 3 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট। তাৰপিছতে 4 নম্বৰ কুৱেশ্যনটো যে দেখিছা, x cube minus 3x square plus x plus 2 এটা বহুপদেৰে হৰণ কৰাত ভাগফল x minus 2 আৰু ভাগ x minus 2x plus 4 পোৱা গ'ল, gx উলিওৱা। এই কুৱেশ্যনটো তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট। আৰু নেক্সট 6 নম্বৰ যি তিনিটা কুৱেশ্যন আছে, এই তিনিটা কুৱেশ্যন তোমালোকে ভালকৈ চাই যাবা। এইকেইটা কুৱেশ্যন তোমালোকে যদি চাই যোৱা, তোমালোকৰ যিটো 4 বা 6 মাৰ্কছ এই চেপ্টাৰটোত আছে, গোটেইটো তোমালোকে পাবলৈ সক্ষম হ'বা। আৰু এনেকুৱা ধৰণৰ কমন কুৱেশ্যনসমূহ এই চেনেলটোৰ জৰিয়তে আহি থাকে। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা আৰু ভিডিঅ'টো লগৰ সকলোৰে সৈতে শ্বেয়াৰ কৰি দিবা। আৰু নেক্সট তোমালোকক কি ভিডিঅ' লাগে কমেণ্ট কৰি জনাবা। আৰু তেতিয়ালৈকে নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম। ধন্যবাদ।